অনুপস্থিত নোহোৱাৰ কথাটো সঁচা নহয়। প্ৰথম বানটো মে' মাহৰ 15 তাৰিখে হৈছে, আপোনালোকে যদি মনত আছে। 15 তাৰিখে সেই ডিমা হাছাওৰ খুব বেছি অত্যাধিক বৰষুণ দিলে। মই তেতিয়া সমষ্টিতে আছিলোঁ, অৱশ্যে যমুনামুখৰ এই নগঞা পামলৈ মই অহা নাই, কিন্তু যমুনামুখৰ সিটো ছাইডত হোজাইৰ লগত আমাৰ যোগীজান ব্লকৰ লগত এৰিয়াটোত মই গৈছিলোঁ। আৰু তেতিয়া মই ইয়াতে আছিলোঁ। তাৰপিছত যেতিয়া বানপানী প্ৰশমন হ'ল, তাৰপিছত মই এটা পূৰ্ব নিৰ্ধাৰিত কাৰ্যসূচী লৈ ভাৰতৰ লোকসভাৰ অনুমোদনক্ৰমে মই এটা শিক্ষামূলক কোৰ্চ কৰিবলৈ গ'লোঁ। সেইবিলাক বহুত আগতেই ঠিক হৈ থকা, এইটোকে আমেৰিকাৰ কেলিফৰ্ণিয়াত। আৰু তালৈ মই যেতিয়া আমেৰিকাত কোৰ্চটো কৰি আছিলোঁ, তেতিয়াই 15 দিনৰ পিছতে এই হঠাতে অভাৱনীয়ভাৱে পিছৰ বানপানীটো আহিলে। সেইটো খুব প্ৰলয়ংকৰী, চবতে পানী সোমালে। গতিকে মই তাত সেইকেইদিন শিক্ষামূলক কোৰ্চ কৰি আছিলোঁ। আৰু কোৰ্চ শেষ কৰিয়ে মই ঘূৰি আহিছোঁ। আজি প্ৰায় এসপ্তাহেই হ'ল এতিয়া বিভিন্ন জেগাত মই মোৰ সমষ্টিত মই আছোঁ। কালি যোৱাকালি জাগীৰোড, মৰিগাঁও, আজি মই যমুনামুখলৈ আহিছোঁ আৰু মানুহখিনিৰ কাষত থিয় দিছোঁ। আৰু মই চৰকাৰৰ লগতো সমন্বয় সাধন কৰি আছোঁ, যাতে প্ৰত্যেকেই, যাতে যিসকল বানাক্ৰান্ত লোক আছে তেওঁলোকে যাতে সাহায্য পায়, তেওঁলোকৰ যাতে বিভিন্ন ধৰণৰ যিবিলাক চৰকাৰৰ ফালৰ পৰা কৰণীয় আছে আৰু আমাৰ ফালৰ পৰা আমাৰ দলীয় কৰ্মীসকলে সকলোৱে লাগি আছে। ইতিমধ্যে আমি 2টা সাহায্য দিছোঁ ইয়াতে এই যমুনামুখ সমষ্টিৰ। আমাৰ এইটো জিপিত আমাৰ 5টা ৱাৰ্ডত আমি ইতিমধ্যে দিয়া হ'ল। আজি মই লৈ আহিছোঁ আমাৰ সাহায্য 5টা ৱাৰ্ডৰ কাৰণে। আৰু আমাৰ যিসকল কাৰ্যকৰ্তা আছে তেওঁলোকৰ হাতত সমজাই দিছোঁ। আৰু প্ৰথম কথা হ'ল মাতষাৰ মাতিবলৈ আহিছোঁ। এতিয়া মই ৰিলিফ কেম্পলৈ গৈছোঁ, বেলেগ বেলেগ ৰিলিফ কেম্প যি আছে, এতিয়া ইয়াৰ পৰা আমি অন্য জেগালৈ যাম। গতিকে মই মানুহখিনি মাতষাৰ মাতিবলৈ আহিছোঁ। ছাৰ, আপুনি যিটো পথাৰে আহিছে সেইটো অৱস্থা আপুনি নিজেই দেখিছে, একেবাৰে বিধ্বস্ত। হয় হয়, প্লাছ যমুনামুখ দবকা সংযোগী পথটো 18টা স্থানত সহায় নিছে। যমুনামুখ কামপুৰৰো একেই দশা, যমুনামুখ কচুৰী কাৰ্বি আংলঙৰো একেই দশা। এক প্ৰকাৰ ক'ব গ'লে যোগাযোগ বিচ্ছিন্ন বুলি ক'ব পাৰোঁ। এই সন্দৰ্ভত আপুনি যমুনামুখ সমষ্টিৰ এই সৰু পথাৰৰ এইটো ৰাস্তা আটাইতকৈ এটা বেয়া ৰাস্তাবিলাকৰ ভিতৰত এটা। এই ৰাস্তাটো আপোনালোকে শুনি ভাল পাব যে মই লাগি লাগি যমুনামুখ সমষ্টিৰ 5টা ৰাস্তা চৰকাৰৰ পৰা, কাৰণ এইটো মইতো বিৰোধী দলৰ সদস্য, মইতো কৰিব নোৱাৰোঁ, কিন্তু মই লাগি লাগি এই 5টা ৰাস্তা আমি চেংচন হৈছে বুলি মোক খবৰ দিছে। আৰু সেইবিলাকৰ আশা কৰিছোঁ এই টেণ্ডাৰ হ'ব, সেই 5টা ৰাস্তাৰ নিৰ্মাণ হ'ব যমুনামুখ সমষ্টিৰ। আৰু আছে যমুনামুখ বজাৰখনত, আমি যমুনামুখ কলেজলৈ যোৱা সেই ৰাস্তাটো, সেই ৰাস্তাটো এটা ৰাস্তা মই বনালোঁ, কিন্তু বাকীখিনি ৰাস্তা বেয়া হৈছে। তেনেকুৱা বহুত ৰাস্তা বেয়া, দবকাৰ এটা ৰাস্তা আছে যিটো ৰাস্তা চেংচন হৈছে এতিয়া গণিপুৰটোত বঢ়াৰ, সেইটো ৰাস্তাও হৈছে। গতিকে মই লাগি আছোঁ। আৰু যমুনামুখ সমষ্টিটো সঁচাকৈ বৰ অৱহেলিত, কাৰণ যমুনামুখ সমষ্টিটোত মই বিশেষভাৱে বৰ কৃতজ্ঞ যমুনামুখ সমষ্টিত, কাৰণ মই যোৱাবাৰ লোকসভা নিৰ্বাচনত আটাইতকৈ বেছি ভোট যমুনামুখ সমষ্টিৰ পৰাই পাইছিলোঁ। গতিকে মই ইয়াৰ আন্তঃগাঁথনি নিৰ্মাণৰ ক্ষেত্ৰত মই সকলোৰে সহযোগিতা বিচাৰিছোঁ। আনকি ইয়াৰ যিজন MLA বিধায়ক তেওঁৰ লগতো মই কথা পাতিছোঁ, কাৰণ আমি সকলোৱে মিলি পেলাই যাতে এই যিবিলাক ইয়াৰ উন্নয়ন আছে, উন্নয়নৰ কাম কাজবিলাক যাতে ত্বৰান্বিত কৰিব পাৰোঁ। ছাৰ, এটা ৰাজনৈতিক প্ৰশ্ন সুধিছোঁ, যিহেতুকে গোটেই অসমত বানপানী হৈছে আৰু এই সময়ত দেখা গৈছে যে শাসকীয় দলে এটা বিশেষকৈ ৰাষ্ট্ৰ এই ৰাজ্যৰ বিধায়কসকলক আনি পেলাই তেওঁলোকে আতিথ্য দিয়া পৰ্যন্ত এই ক্ষেত্ৰত আপোনাৰ প্ৰতিক্ৰিয়া? এই এই কথাটো মই আগতেও কৈছোঁ যে চাওক, এইটো সময়ত যেতিয়া অসমৰ মানুহে ককবকাই আছে বানপানীত, মানুহৰ জীৱন দুৰ্বিষহ, মানে খাবলৈ নাই, বানপানী, সাহায্য পোৱা নাই আৰু মানুহ খুব ক্ষুণ্ণ হৈ আছে, এইটো সময়ত অইন এখন ৰাজ্যৰ গণতান্ত্ৰিকভাৱে নিৰ্বাচিত চৰকাৰ এখন পতন ঘটাবৰ কাৰণে যিটো ৰাজনৈতিক কাৰচাজি হৈছে, সেইটো হয় ৰাজনীতি এনেকুৱা ধৰণৰ কাম হয়, কিন্তু এইটো বিশেষকৈ এই সময়ত বৰ ৰুচিহীন আৰু বৰ দৃষ্টিকটু। কাৰণ অসমৰ মানুহে এতিয়া ইমান ককবকাই আছে বানপানীত, বানপীড়িত মানুহৰ অৱস্থা দুখে কোলাই পাচিয়ে নধৰা হৈছে, এইটো সময়ত এনেকুৱা ধৰণৰ, আৰু তাকো তেওঁলোকে
প্লেন একেবারে এনেকুৱা প্লেন নহয়, আমি উঠা সাধারণ প্লেন নহয়, একেবারে চার্টাৰ প্লেনত আহিছে, একেবারে দামি দামি হোটেলত আছে, খোৱা বোৱাতে মই শুনিছোঁ বোলে বহুত টকা যায়, থকা রুম টুমবিলাক বোলে বহুত আকাশলঙ্গী, সেইবিলাক বৰ দৃষ্টিকটু হৈছে। এইবিলাক মানুহে মই ভাবোঁ যে এইটো বৰ ৰুচিবহিৰ্ভূত এটা কাম হৈছে।